চ' ফ্ৰেণ্ডছ, আপোনাৰ হয়তো নিশ্চয় এখন গাড়ী আছে। যদি আপোনাৰ এখন গাড়ী আছে তেনেহ'লে মোৰ এই ভিডিঅ'টো একদম শেষলৈকে চাওক। আৰু যদি গাড়ী নাই তথাপিও মোৰ এই ভিডিঅ'টো একদম শেষলৈকে চাব, কিয়নো আপুনি বেলেগৰ গাড়ীত হ'লেও মাজে মাজে গাড়ীত তেল ভৰাব যায়। তো যদি আপুনি বেলেগৰ গাড়ীত হ'লেও তেল ভৰাব যায় বা আপোনাৰ নিজৰো যদি গাড়ী আছে তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মই আজি আপোনালোকক এটা ধুনীয়া টিপছ দিম, যাৰ সহায়ত আপুনি যি আপুনি ডিপুত তেল ভৰাব যাব, তো সেই তেল ডিপুটোৱে আপোনাক যাতে ঠগিব নোৱাৰে। তাৰমানে মই ক'ব বিচাৰিছোঁ কি, আপুনি যি 100 টকাৰ তেল ভৰাব যাতে আপুনি প্ৰপাৰ 100 টকাৰ তেল পায়। আপুনি 100 টকাৰ তেল ভৰালে আপুনি 100 টকাৰ তেল কেতিয়াবা নাপাবও পাৰে। তো ফ্ৰেণ্ড, যদি আপুনি আমাৰ লগত এনেকুৱা কেতিয়াবা হৈছে তো তেনেহ'লে মোৰ ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। আৰু এই ভিডিঅ'টো যদি ভাল লাগে এটা ভিডিঅ'টো লাইক কৰি দিব। তো ফ্ৰেণ্ড, বলক দেৰি নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ড চাওক, যেতিয়া আপুনি গাড়ী তেল ভৰাব যাব, তো তেতিয়া প্ৰথম কথা, যদি আপোনাৰ লগত পইচা বেছিকৈ থাকে বা আপুনি যদি অলপ পইচা বেছি ইনকাম কৰে, তো তেতিয়া আপুনি কি কৰক, আপোনাৰ গাড়ীখনত যি তেল ভৰাব আপুনি পাৰিলে ফুল টেংকি কৰি ভৰাওক। যেতিয়াই তেল ভৰাই আপুনি, তেতিয়া আপুনি গাড়ীখনক ফুল টেংকি, মানে যিমান টেংকিটো ফুল হয় তেতিয়ালৈকে আপুনি তেল ভৰাই দিয়ক। তো তেতিয়া আপুনি তেনেকৈ তেল ভৰালে আপোনাৰ বহুত লাভ হয়, অৰ্থাৎ আপোনাৰ মাইলেজটোও বাঢ়ি যায়, আপোনাৰ লগত যি তেলটোত আপোনাৰ যি চুৰ হ'ব বা আপুনি যি তেল চুৰ হয় আপোনাৰ ভয় লাগে, তো সেইটো আপোনাৰ লগত কেতিয়াও হ'ব নোৱাৰে যদিহে আপুনি ফুল টেংকি তেল ভৰায়। তো যদি আপোনাৰ লগত পইচা বেছি থাকে তেতিয়াই ফুল টেংকি তেল ভৰাব পাৰিব, যদি আপোনাৰ লগত পইচা নাথাকে বেছিকৈ তো তেতিয়া আপুনি কি কৰিব। তো চাওক, যদি আপুনি কম কম তেল ভৰায়, ধৰক 500, 1000 এনেকৈ যদি গাড়ীত আপুনি তেল ভৰায়, তো তেতিয়া আপুনি কি কৰিব, আপুনি যেতিয়া গাড়ীত 500, 1000 টকা তেল ভৰাব যাব, তো তেতিয়া আপুনি এটা কাম কৰক, আপুনি 500, 1000 টকা কৰি ৰাউণ্ড ফিগাৰত তেল কেতিয়াও নভৰাব। আপুনি যি গাড়ীত তেল ভৰাব হয়তো সেই তেলখিনি আপুনি যদি 500 টকাৰ তেল লাগে আপুনি 490 টকাৰ ভৰাই লওক, আপোনাক যদি 500 টকাৰ তেল লাগে আপুনি 510 টকাৰ তেল ভৰাই লওক। তো এনেকৈ আপুনি গাড়ীত তেল ভৰাব, যিমানখিনি পাৰি সিমানখিনি আপুনি গাড়ীত ফুল টেংকি তেল ভৰাবলৈ চেষ্টা কৰক। মুঠতে আপুনি যিমান পাৰে সিমান ফুল টেংকি ভৰাবলৈ চেষ্টা কৰক। যদি ফুল টেংকি ভৰাব নোৱাৰে বা আপুনি কম কমকৈ তেল ভৰে, তো তেতিয়া কোনোদিনে ৰাউণ্ড ফিগাৰত তেল নভৰাব। 500 লাগিলে 500 টকা তেল নভৰাব, তেতিয়া কি হয়, ডিপুবিলাকৰ তেল মাৰিবলৈ সহজ হৈ যায়। চববিলাক ডিপুই নকৰে, কিছু কিছু ডিপুই তেল ডিপুই তেনেকুৱা কাম কৰে। যদি আপুনি তেনেকুৱা কৰে বুলি ভাবে, তো তেতিয়া আপুনি কি কৰক, 500 টকাৰ ঠাইত 510 টকা দিয়ক, 520 টকা দিয়ক, তো এনেকৈ আপুনি তেল ভৰাব। আৰু অৱশেষত এটা অতি গুৰুত্বপূৰ্ণ টিপছ কি, আপুনি যি গাড়ীত তেল ল'ব যাব, আপুনি গাড়ীত যেতিয়া আপুনি তেল ল'ব যাব, তো তেতিয়া সদায় এটা বস্তু লক্ষ্য ৰাখিব কি, আপোনাৰ মিটাৰটো জিৰ' হৈছেনে নাই। যদি মিটাৰটো জিৰ' হোৱা নাই, তো তেতিয়া আপুনি কি কৰিব, সেইটো জিৰ' কৰি ল'ব। কিছুমানে নাচাই মিটাৰটো আপোনাৰ জিৰ' হৈছেনে নাই, যদি জিৰ' নহয় তো তাক একদম অভিয়াছলি জিৰ' কৰিব, নহ'লে আপোনাৰ লগত বহুত ডাঙৰ ফ্ৰড হৈ যাব, বহুত ডাঙৰ চুৰি হৈ যাব আপোনাৰ লগত, আপুনি গমেই নাপাব। তো এই 3টা টিপছ আপুনি হয়তো নিশ্চয় বুজি পালে। আৰু একেবাৰে এটা গুৰুত্বপূৰ্ণ টিপছ সেইটো হৈছে, আপুনি যেতিয়া গাড়ীত তেল ভৰাব যাব, চাৰিচকীয়া হওক, দুচকীয়া হওক, যিকোনো গাড়ী নহওক কিয়, আপুনি যেতিয়া গাড়ীত তেল ল'ব, তো তেতিয়া আপোনাৰ যিখন গাড়ী আছে সেই গাড়ীখন আপুনি নজেলডালৰ পৰা, মানে আপোনাক যিডাল পাইপেৰে আপোনাৰ তাত গাড়ীত তেল ভৰাই দিব, তো সেই পাইপডাল আপুনি যিমানখিনি পাৰি সিমানখিনি দূৰত ৰাখক সেই পাইপডালৰ পৰা। মানে আপুনি কি কৰক, আপোনাৰ গাড়ীখনত যেতিয়া আপুনি তেল ল'ব, তো যি পাইপডাল আছে আপোনাৰ, সেই পাইপডাল যাতে আপোনাৰ চিধা হৈ থাকে, ক'তো যাতে মাজত এনেকুৱা এটা ভাঁজ নাথাকে। তো আপুনি সেইকাৰণে কি কৰক, যিমানখিনি পাৰি সিমানখিনি দূৰলৈ গাড়ীখন লৈ আহক, যাতে আপুনি যিডাল পাইপেৰে আপোনাৰ গাড়ীত তেল দিব সেই পাইপডাল ক'তো ভাঁজ নাথাকে। তাৰ মাজত ভাঁজ থাকিলেও আপোনাৰ সেই পাইপডালৰ মাজত তেল কিছু ৰৈ যোৱা চান্স বাঢ়ি যায়। তো কি কৰক, আপুনি যিমানখিনি পাৰি সিমানখিনি দূৰত দিয়ক, যাতে ইমানো দূৰত নিদিব যাতে আপোনাৰ গাড়ীখনত ঢুকি নাপায় তেলটো ভৰাবলৈ। তো যিমান পাৰি সিমানখিনি দূৰত দিয়ক, যাতে তেলটো ভৰোৱা সময়ত আপোনাৰ যিডাল পাইপ আছে সেই পাইপডাল আপোনাৰ চিধা হৈ থাকে, তেলৰ নজেলডালৰ পাইপডাল যিডাল আপোনাৰ চিধা হৈ থাকে, আৰু সেইডালটো চিধা কৰি আপুনি তেল নিশ্চয় ভৰাব। সেইডাল তেল ভৰাৰ পিছত আপোনাৰ যিডাল আপোনাৰ টেংকিত আপোনাৰ যিটো নজেল বুলি কয়, সেই নজেলডাল আপোনাৰ যিটো টেংকিত লগাই দিব। এটা কথা লক্ষ্য ৰাখিব কি, সেই নজেলডাল যেতিয়া আপোনাৰ গাড়ীৰ পৰা উলিয়াই নিব, তো উলিয়াই নিয়াৰ সময়ত যাতে আপোনাৰ সেই নজেলডালত তেল ৰৈ নাযায়, তো তেনেকৈ আপুনি তেল ভৰাব, যাতে আপোনাৰ একদম লক্ষ্য কৰি তেল ভৰাব, যাতে সেই নজেলডালত তেল আপোনাৰ ৰৈ নাযায়। কিয়নো আপুনি 500 টকা দিছে, 510 টকা দিছে, সেইখিনি তেল আপুনি পাব লাগিব, সেইখিনি তেল আপুনি পাব লগা আপোনাৰ অধিকাৰ আছে। সেইখিনি তেল যদি আপুনি নাপায়, ধৰক আপোনাৰ তাৰে 500 টকাত আপুনি তেল ভৰাব দিছে, আপুনি 90 টকা 500, 490 টকাত তেল পালে, আৰু বেলেগৰ তাৰ পৰা এনেকৈ 10 টকা মাৰিলে, সেনেকৈ 10-10কৈ মাৰি এইবিলাক ডিপু বহুত বেছি ধনী হৈ যায়। তো সিহঁতক ধনী কৰিবলগীয়া কোনো কাৰণ নাই, সিহঁতক যিখিনি পাব লগা আছে সেইখিনি সিহঁতে যাতে পায়, আৰু আপুনিও যিখিনি তেল পাব লাগে, যিখিনি পইচা দিছে সেইখিনি তেল আপুনি পাব লাগে। তো ফ্ৰেণ্ড, এনেকৈ আপুনি গাড়ীত তেল ভৰাব, আৰু যদি আপুনি পাৰেতো ফুল টেংকি কৰিয়ে ভৰাব। তো ফ্ৰেণ্ড, নিশ্চয় হয়তো আপুনি এই টিপছবিলাক বুজি পালে, যদি বুজি পাইছে বা আপোনাৰ যদি কিবা
হেল্প হয়েছে তেনেহলে ভিডিওটো এটা লাইক কৰি দিব আৰু আপোনাৰ সকলো বন্ধুলৈ শ্বেয়াৰ কৰি দিব। আৰু যদি এনেকুৱা ধৰণৰ ভিডিও চাব বিচাৰে ড্ৰাইভিং ৰিলেটেড, ড্ৰাইভিঙৰ লাইচেন্সৰ ওপৰত ৰিলেটেড ভিডিও বা গাড়ী কেনেকৈ চলাব লাগে, গাড়ী চলোৱা টিপছ কিছুমান জানিব বিচাৰে, তেনেহলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি দিব। তো বাছ আজিলৈ ইমানেই, লগ পাম বন্ধুৰ এটা নেক্সট ভিডিঅ'ত।